बरपेटा मेधी रतारी आंचलिक माघ विहु मेला उद्यापन समितर संबद मेल अवशेष संबद मेल पाति क्षमा खुजिरे ऊर शुक्रबारे विजेपी नेतार छत्र सैयद भोगाली मंच कर अश्लील नृत्य तार पाशते समग्र सृष्टि तीव्र प्रतिक्रियार एकांश कंग्रेस कर्मी परचालना कमिटीक बदनामी कर कम कर मंत्य कर संबद मेल मंत्य करना समितर सभापति तथा विजेपी नेता आब्दुल मुतालेबे छाली संख्यक माघ विहु लीटू अश्लील नृत्य विभिन्न चेनेल जी बी ऊल से सचाके आम माघ विहु उद्यापन समिति बड़क लज्जित कारण आम एट दूटा बस नार आम चल्लिश बस अतिक्रम करमें एनेमार अनुष्ठान एने भाग ना कि बस जो कल आम मंच आलोचना चक्र आई आलोचना चक्र गयना लुष्ट एसाम दु चार दुष्ट चक्र डेन्स डेन्स डेन्सर पेन्डल डेन्स दी भिडिओ कर भाइरल कर आम बदनामी अनार कारण এনেকুৱা ব্যৱস্থা কৰিছে আমি বিহু উদযাপন সমিতিৰ ফালৰ পৰা আমি প্ৰস্তাৱ লোৱা আছিল আমাৰ মাঘ বিহুৰ মেলাত তেনেকুৱা ধৰণৰ কোনো ধৰণৰ অশ্লীল নৃত্য প্ৰদৰ্শন কৰিব নোৱাৰিব তাৰ ওপৰিও আমি প্ৰতিদিনেই সেই ডেন্সৰ মঞ্চত গৈ পেলাই আমি ইহঁতক সুকিয়াই দিয়াও আছে যোৱা কালি যেতিয়া আলোচনা চক্ৰ চলি আছিল সেইটো সময়তে তেনেকুৱা ডেন্স প্ৰদৰ্শন কৰিছিল তাৰ পাছত যেতিয়া সাংবাদিক বন্ধু এজনে মোক ফোন কৰি ক'লে যে আপোনালোকে এইবিলাক কি কৰি আছে মই নিজে দৌৰি গৈছিলোঁ দৌৰি গৈ পেলাই মই মঞ্চত সঁচাকৈ তেনেকুৱা নৃত্য মই দেখিছিলোঁ দেখাৰ পিছত মই নিজে হাতত লাঠি লৈ এনেকুৱা কৰিব নালাগিছিল আইন মই নিজৰ হাতত তুলি লৈ পেলাই যিবিলাক অশ্লীল নৃত্য কৰা ছোৱালী সিহঁতক মই নিজে পিটিছিলোঁ আমি এইটো লৈ গোটেই অসমবাসীৰ ওচৰত লজ্জিত বিশ্ববাসীৰ ওচৰত লজ্জিত যে আমাৰ বিহু আমি জীয়াই ৰাখিছোঁ আমি এনেকুৱা অশ্লীল পশ্চিমীয়া নৃত্য আমাৰ বিহু যিটো পবিত্ৰ অনুষ্ঠান এই অনুষ্ঠানটো কলংকিত কৰাটো আমাৰ কাম্য নাছিল তেনেকুৱা পশ্চিমীয়া নৃত্য কোনোদিন আমাৰ ইয়াত হোৱাও নাই হোৱাও নাছিল আমাৰ কোনো আমাৰ তেনেকুৱা কোনো হেৰিও নাছিল এইখিনিতে মই এটা গোন্ধ পাইছোঁ মই যিহেতু বিজেপি কৰোঁ মই এইখন অনুষ্ঠানৰ সভাপতি আজিৰ তাৰিখত জনীয়া সমষ্টিত কংগ্ৰেছৰ দৃষ্টিভংগী ম্লান হৈ গৈছে ম্লান হৈ যোৱাৰ কাৰণে আজি মাঘ বিহুৰ মেলাত মই সভাপতি কংগ্ৰেছৰ পক্ষৰ পৰা এইটো